কেইটা বজাৰ পৰা কৰিছিলোঁ? আমি বহুত আপোনাৰ আগৰ পৰাই এইটো কাম কৰি আহিছোঁ যে ৰাইজৰ মানে আমি জনাইছোঁ যে আপোনালোকে ভালদৰে পিন্ধক, এক্সিডেণ্টবিলাক কমাওক, আৰু তেখেতলোকে হেলমেট পৰিধান নকৰাকৈ আহি মানে আহিছে আৰু তেখেতলোকে সেইকাৰণে ফাইন কাটি দিয়া গৈছে। তাৰপিছত আৰু বৰ্তমানলৈকে আমি 8000 কাটিছোঁ, তাৰপিছত আৰু কাটি থাকিম আমি। নিউজ 12 অসম নর্থ ইস্ট, যাত্রা আমার অবিরত, সংকল্প অপ্রতিরোধ্য।